I know that. হয় পৰ্যায়ক্ৰমে আমি বানপীড়িত ৰাইজৰ যি দুদৰ্শা সেই দুদৰ্শাৰ বাতৰি আমি সম্প্ৰচাৰ কৰি আছিলোঁ আৰু মই এই মুহূৰ্তত আজি উপস্থিত আছোঁ ওদালগুৰি জিলাৰ কলাইগাঁৱৰ বেলতলী গাঁৱত আৰু বেলতলী গাঁৱত যি নোৱা নৈৰ বাঢ়নি পানীৰ ফলশ্ৰুতিত ইতিমধ্যে বেলতলী গাঁওখন সম্পূৰ্ণ ডুব গৈছে বুলি ক'ব লাগিব বানত মোৰ সহযোগী ভিৰ জানি গিৰিণাভাই এই দৃশ্য দেখুৱাইছে চাওক কেনেকৈ ঘৰ বাৰীসমূহ ইতিমধ্যে এই বানৰ কবলত ডুব গৈছে এতিয়া থাকিবৰ কাৰণে তেওঁলোকৰ কোনো ব্যৱস্থা নাই নিশা তেওঁলোকে কেনেকৈ কটাব তাৰ কোনো ব্যৱস্থা নোহোৱা হৈ পৰিছে মানুহৰ সমগ্ৰ ঘৰ ইতিমধ্যে এই বানত ডুব গৈছে বুলি ক'ব লাগিব কাৰণ যি নোৱা নৈৰ যি সংসাৰী বান এই সংহাৰী বানে আচলতে এই অঞ্চলৰ মানুহক এনেকৈ ডুবাইছে বুলি ক'ব লাগিব আৰু বানাক্ৰান্ত ৰাইজে এতিয়া কক বকাই আছে বুলি ক'ব লাগিব চাওক মোৰ লগত একাংশ ৰাইজ আছে আৰু এই ৰাইজৰ লগতে মই গাঁওখনৰ দৃশ্য সামগ্ৰিকভাৱে দেখুৱাইছোঁ চাওক কেনেকৈ গাঁওখন ইতিমধ্যে এই বানৰ কবলত ডুব গৈছে প্ৰতি ঘৰ মানুহ ইতিমধ্যে বানৰ কবলত ডুব গৈছে প্ৰতি ঘৰ মানুহৰ চোতালত বা ঘৰত একাঠু পানীলৈকে ইতিমধ্যে উঠিছে আৰু এই দৃশ্য মোৰ সহযোগী ভিডিঅ' গীৰিণাভাই দেখুৱাইছে চাওক এক কৰুণ পৰিৱেশ বুলি ক'ব লাগিব এক দুখজনক পৰিৱেশ বুলি ক'ব লাগিব কাৰণ তেওঁলোকৰ এতিয়া থাকিবৰ কাৰণে ঘৰ নাই দুৱাৰ নাই তেওঁলোকৰ ৰাখিবৰ কাৰণে এতিয়া ক'তো ঠাই নাই তেওঁলোকৰ গৰু ছাগলী অন্যান্য জীৱ জন্তু তেওঁলোকে ক'ত থ'ব ক'ত কি কৰিব তাৰ কোনো ঠিকনা নোহোৱা হৈ পৰিছে মই পানীৰ মাজে মাজে আমি দুয়োগৰাকী আহিছোঁ আৰু প্ৰতিঘৰ মানুহৰ সম্ভৱ হ'লে আমি প্ৰতিঘৰ মানুহৰ দৃশ্য আমি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ চাওক এইটো এটা পৰিয়াল যিটো পৰিয়াল ইতিমধ্যে বানৰ কবলত ইতিমধ্যে ডুব গৈছে মোৰ সহযোগী ভিডিঅ' জাৰ্নেলিষ্ট গিৰিবাই দেখুৱাইছে চাওক কেনেকৈ তেওঁলোকে কক বাকাই আছে ঘৰ দুৱাৰ নাই মই পৰিয়ালৰ লোকৰ পৰা মই কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম তেওঁলোকে আচলতে কেনেকৈ আছে কিমান দিন ধৰি এই পানী তেওঁলোকৰ হৈ আছে আপোনালোকে এতিয়া ক'ত কি কৰিছে কেনেকৈ আছে সেনেকে ঘৰত চাঙত বাট বনাই খাই আছো ক'বলৈ মই গাঁও পৰিয়ালটোৰ ভিতৰলৈকে মই অকণমান যাবৰ কাৰণে মই চেষ্টা কৰিম মই ভিতৰৰ দৃশ্য মই দেখাবৰ কাৰণে অকণমান চেষ্টা কৰিছোঁ মোৰ সহযোগী ভিডিঅ' জেনেলি গিৰিয়াবাই দেখুৱাইছে চাওক ঘৰৰ চোতালত সম্পূৰ্ণৰূপে পানী ঘৰৰ ভিতৰলৈকে এতিয়া পানী সোমাই পৰিছে আৰু তেওঁলোকৰ এতিয়া থাকিবৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা নাই বুলি ক'ব লাগিব মোৰ লগত বানাক্ৰান্ত অন্যান্য ৰাইজ আছে মই তেওঁলোকৰ পৰাও কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম বানাক্ৰান্ত ৰাইজৰ পৰা মই কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম কি ক'ব আপোনালোকে কিমান দিন ধৰি এনেকৈ বানৰ কবলত কক বকাই থাকিব আজি তিনিদিন হ'ল কিন্তু এই ৰাইজসকল এই ঘৰ যিবিলাক আছে সকলো ঘৰ হ'ল দৰিদ্ৰ সীমাৰ তলত ইহঁতৰ তাৰমানে এতিয়া ৈ পৰা নৈৰ বান্ধ ভাঙি কিনে ইয়াৰ সোমাইছে তাত মথাউৰি নাই মথাউৰিছে আচলতে থাকিলে মেৰামতি কৰাই নাছিল যোৱা বছৰ যি কৰিছে কৰিছে এই বছৰ একোৱেই নাই প্ৰতি বছৰতে এনেকৈ বানপানী হয় হয় আহ ইয়াৰ জনপ্ৰতিনিধি হোৱা কোনোবা ইয়াৰ বিভাগীয় কৰ্তৃপক্ষই আপোনালোকৰ খবৰ লয় নে নলয় মই আগলৈকে যাম আৰু তেওঁলোকৰ কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম এনেতো খবৰ লয় কিন্তু এয়া এনেকুৱা তাৰমানে দুটা দুৰ্ভাগ্য কি কয় এইটো তাৰমানে এনেকুৱা বিপৰ্যয়ৰ সময়ত তাৰমানে কোনো প্ৰতি জনপ্ৰতিনিধি হয় এনেকুৱা বিপৰ্যয়ৰ সময়ত আচলতে কোনো খবৰ নলয় জলসম্পদ বিভাগ আচলতে গভীৰ নিৰ্দাত কুম্ভকৰ্ণৰ নিৰ্যাত বুলি ক'ব লাগিব এয়া চাওক পৰিয়ালৰ গৃহিণীসকল কেনেকৈ ৰাস্তালৈকে ওলাই আহিছে তেওঁলোকৰ ঘৰত এতিয়া পানী কেৱল পানী আৰু পানী চাওক প্ৰতি ঘৰ পৰিয়ালৰ মই যিমান পাৰোঁ সম্ভৱ হ'লে মই এই দৃশ্য দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিছোঁ চাওক বানৰ কবলত এতিয়া বেলতলিবাসী ৰাইজ এই কলাইগড় সমীপৰ এখন গাঁও হৈছে বেলতলী আৰু এই বেলতলী গাঁৱৰ মানুহ এতিয়া ডুব গৈছে এটা মন্দিৰ মই পোনে পোনে মোৰ সহযোগী ভিডিঅ' জাৰ্ণালিষ্ট গিৰি ভাই দেখুৱাইছে চাওক মন্দিৰটো মন্দিৰটো ইতিমধ্যে ইয়াৰ বানৰ কবলত পৰিছে মন্দিৰটোৰ লগতে ইয়াৰ যি খেতিপথাৰ অন্যান্য যি ইয়াৰ অঞ্চল এই সমগ্ৰ এতিয়া খেতিপথাৰত ডুব গৈছে বুলি ক'ব লাগিব মোৰ সহযোগী ভিডিঅ' জাৰ্ণালিষ্ট গিৰি ভাই আমি দেখুৱাইছোঁ আমি অকণমান লাহে লাহে আমি খোজ কাঢ়িবৰ কাৰণে আমি আগবাঢ়িছোঁ প্ৰতি ঘৰ মানুহৰ আমি দৃশ্য দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ আমি বানৰ মাজে মাজে আমি সোমাই আহিবৰ কাৰণে চেষ্টা কৰিছোঁ চাওক কেনেকৈ আচলতে ইয়াৰ বানপানীত ইতিমধ্যে ডুব গৈছে প্ৰতি ঘৰ পৰিয়াল প্ৰতি ঘৰ মানুহে এতিয়া থাকিবৰ কাৰণে ঘৰ দুৱাৰ নাই মই অকণমান এগৰাকী গৃহিণীক মই অকণমান আগুৱাই মই অনুৰোধ কৰিছো হয় ছাগলী গৰুণি মানুহৰ ঘৰত থৈ আহিছোঁ আমি ৰাতি গৈ থাকিম আমাৰ সেইখিনি সুবিধা নাই কোনোবা খবৰ লৈছে প্ৰাগ নিজক মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিছো চাওক এই ঘৰটো সম্পূৰ্ণৰূপে ডুব গৈছে এই পৰিয়ালটো সম্পূৰ্ণৰূপে ডুব গৈছে একাঠুৰ ওপৰত পানী আমি তিতি পুৰি ইয়ালৈকে আমি সোমাই আহিছো মোৰ পেণ্ট চাৰ্ট সকলো ইতিমধ্যে ভিজি গৈছে বুলি কব লাগিব একমাত্ৰ আচলতে মহিলাকেইগৰাকী ইয়াত আছে মহিলা কেইগৰাকীৰ বাহিৰে ইয়াত ৰখা মানুহ বা তেওঁলোকৰ পুৰুষ পৰিয়াল কোনো এই পৰিয়ালটোৰ মাজত নাই বুলি ক'ব লাগিব চাওক কেনেকৈ আচলতে বানৰ কবলত ইতিমধ্যে ডুব গৈছে মুখলধাৰ বৰষুণ সৃষ্টি হৈছে আৰু এই মুখলধাৰ বৰষুণৰ ফলশ্ৰুতিত যি বানপানী হৈছে নোৱা নৈৰ যি গৰা খহনীয়া হৈছে সেই গৰা খহনীয়া বা যি মথাউৰি ভাঙি এনেকৈ পৰিয়ালসমূহ ইতিমধ্যে ডুব গৈছে মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্ট গিৰি ৰাভাই দেখুৱাইছে চাওক এটা কৰণ দৃশ্য বুলি ক'ব লাগিব প্ৰতি ঘৰ মানুহৰ মই এই দৃশ্য দেখুৱাই খবৰ কাৰণে মই চেষ্টা কৰিছোঁ চাওক এয়া ঘৰৰ ভিতৰলৈকে সম্পূৰ্ণৰূপে পানী সোমাই পৰিছে মই অকণমান ভিতৰলৈকে আহিবৰ কাৰণে চেষ্টা কৰিছোঁ এয়া চাওক একাঠু পানী এটা ঘৰৰ ভিতৰত একাঠু পানী এয়া ইতিমধ্যে ভিতৰৰ এয়া আছে একাঠু পানীলৈকে সম্পূৰ্ণৰূপে এয়া পানী কেৱল পানী আৰু পানী তেওঁলোকৰ ইয়াৰ খোৱাৰ খাদ্য সামগ্ৰী সম্পূৰ্ণৰূপে এয়া বানৰ কবলত ইতিমধ্যে ডুব গৈছে বুলি ক'ব লাগিব এয়া তেওঁলোকৰ থাকিবৰ কাৰণে এতিয়া ঘৰ দুৱাৰ সম্পূৰ্ণৰূপে নোহোৱা হৈ পৰিছে যিগৰাকী ছোৱালী আছে মই তেওঁৰ পৰা কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰোঁ কৰিম আহ অকণমান ভণ্টি অকণমান আগুৱাই অকণমান আগুৱাই অকণমান আগুৱাই আহ আগুৱাই আহা কেনেকে খোৱা লোৱা কেনেকে কৰিছে খোৱা লোৱা বহুত কষ্ট হৈছে আমাৰ কেনেকৈ ৰাতি ক'ত থকা কি কৰিছে ৰাতি ঘৰতে কিমান দিন ধৰি এনেকৈ পানী উঠিছে চাওক এই সমগ্ৰ গাঁওবাসী মোৰ লগত এই মুহূৰ্তত এই পৰিয়ালটোৰ চোতালৰ মাজত থিয় হৈছে চাওক মই তেওঁলোকক অকণমান তললৈকে মই দৃশ্য এটা দেখুৱাবৰ কাৰণে চাওক চোতাল এয়া ঘৰৰ চোতাল আৰু ঘৰৰ চোতালত আঁঠুলৈকে পানী উঠিছে এয়া ঘৰৰ চোতাল আৰু ঘৰৰ ভিতৰত আঁঠুলৈকে মানুহৰ ঘৰে ঘৰে পানী উঠিছে আৰু জলসম্পদ বিভাগ এটা ব্যাগুম জলসম্পদ বিভাগ যিটো বিভাগত আচলতে কেৱল দুৰ্নীতি বুলি ক'ব লাগিব কেৱল আৱণ্টনৰ নামত কেৱল টকা খাইছে মথাউৰি নিৰ্মাণৰ নামত কেৱল টকা খাইছে কিন্তু বাস্তৱসন্মতভাৱে কোনো ধৰণৰ আজিলৈকে পদক্ষেপ এই জলসম্পদ বিভাগটো গ্ৰহণ নকৰাৰ ফলশ্ৰুতিত এনেকৈ এতিয়া নৈপৰীয়া ৰাইজ বা ইয়াৰ প্ৰতিবেশী ৰাইজ আজি বানৰ কবলত পৰিবলগীয়া হৈছে কি ক'ব কিমান দুৰ্দশা হৈছে আপোনালোকৰ বহুত দুৰ্দশা হৈছে আজি তিনিদিন ধৰি বানপানী ঘৰত মানুহ থাকিব পৰা নাই ভাত পানী খাব পৰা নাই ঘৰ দুৱাৰ ভাঙি গৈছে কি ক'ব চৰকাৰক কি ক'ব চৰকাৰক কি ক'ম আমাৰ মানে এতিয়া মানে যি পৰিস্থিতি আমাৰ চৰকাৰে কেৱল খালি ভোটৰ কাৰণে আমাক ভোট দিম কথা ঠিকেই আছে কিন্তু মানে আমাৰ যি পৰিস্থিতি আছে এইবিলাকতো আমাৰ চৰকাৰী মানুহ আহিটো বস্তু চোৱা নাই আমি যে কি পৰিস্থিতিত আছো এছ ডি চি বা এছ ডি চি বা ইয়াৰ অন্যান্য যিবিলাক চাৰ্কুল অফিচাৰ এইবিলাক আহিছে নাই নাই কোনো অহা নাই কোনো চোৱা নাই কোনো চোৱা নাই ৰাতি কেনেকে থাকিব ইয়াতো ৰিলিফৰ শিবিৰৰ ব্যৱস্থা কৰিছে নাই একো কৰা নাই আমাৰ কোনো ব্যৱস্থা ৰাস্তাত থাকিব লাগিব আমাৰ মেইন ৰ'ডত থাকিব লাগিব চব আমাৰ মানে ৰাতি আৰু পানী বেছি যদি হয় তেতিয়াহ'লে আমাৰ কেৱল কেৱল পানী আৰু পানী চাওক যেনিয়েই চাই তেনিয়েই মানুহৰ ঘৰে ঘৰে কেৱল পানী আৰু পানী গতিকে মই সামগ্ৰিকভাৱে এই দৃশ্য দেখুৱাই আছোঁ গতিকে এয়াই হৈছে এই মুহূৰ্তৰ এটা পৰিৱেশ বুলি ক'ব লাগিব আমি যিমান পাৰোঁ সম্ভৱ আমি এই দৃশ্য দেখুৱাবৰ কাৰণে আমি চেষ্টা কৰিছোঁ গ্ৰীণ আৰু মই এই দৃশ্য আমি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ গ্ৰীণে যিমান পাৰে এই সমগ্ৰ দৃশ্য কেমেৰাত বন্দী কৰিবৰ কাৰণে চেষ্টা কৰিছে চাওক কি এক দুৰ্দৰ্শজনক এক প্ৰতিচ্ছবি বুলি ক'ব লাগিব যি প্ৰতিচ্ছবি আচলতে অসমৰ গ্ৰাম্য জীৱনত তেনেই সুলভ বুলি ক'ব লাগিব আৰু সেই সুলভ দৃশ্যই এতিয়া কলাইগাঁৱৰ বেলতলাটো বিৰাজমান